নমস্কাৰ, মই কুমুদ দাস। সিদ্ধান্তলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি এটা সুকীয়া বিষয় লৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আৰু এই বিষয়টো আপোনাৰ বাবে, আপোনাৰ পৰিয়ালৰ বাবে, আপোনাৰ সন্তানৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ। প্ৰশ্ন উঠিছে বিদ্যালয়ৰ প্ৰসংগক লৈ। বিদ্যালয় মানে এনে এটা অনুষ্ঠান যিটো অনুষ্ঠানক আমি জ্ঞানৰ মন্দিৰ হিচাপে বিবেচনা কৰোঁ বা জ্ঞানৰ মন্দিৰ বুলি ভাবোঁ, আৰু এই মন্দিৰত প্ৰৱেশ কৰি আপোনাৰ সন্তান বা আমাৰ সন্তানে সুশিক্ষাৰে শিক্ষিত হওক। বিদ্যালয় এনে এটা অনুষ্ঠান য'ত আমাৰ সন্তানে শিক্ষাৰে শিক্ষিত হৈ সমাজ ব্যৱস্থাত এজন সুনাগৰিক হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব পাৰিব। কিন্তু জ্ঞানৰ মন্দিৰত এতিয়া পূজাৰীসকল অথবা এই জ্ঞানৰ মন্দিৰৰ যি স্বয়ম্ভূ মালিক ওলাইছে, সেইসকলৰ অতপালিৰ বাবেই আপোনালোকৰ সন্তানে সুনাগৰিক হ'ব পাৰিবনে, নে আপোনালোকৰ সন্তানে আধাতে শিক্ষা সাং কৰিব লাগিব হ'ব, তেনে এক ব্যৱস্থা বা তেনে এক পৰিৱেশ পৰিস্থিতিৰ উদ্ৰেক হৈছে। তথাকথিত অভিজাত স্কুলৰ যি দৌৰাত্ম, সেই দৌৰাত্মৰ বাবেই মহানগৰীত নিতৌ এনে এক ঘটনা, এনেধৰণৰ ঘটনা সুলভ হৈ পৰিছে। আৰু এটা তেনেধৰণৰ ঘটনাই এইবাৰ জোকাৰি গৈছে নাৰায়ণা ই টেকন' স্কুল মহানগৰীৰ হাউকিচিত থকা এইখন বিদ্যালয়ত এনে এক ঘটনা ঘটিল যাৰ বাবে কণমানি এগৰাকী শিক্ষাৰ্থীক অভিভাৱক বা পিতৃ মাতৃয়ে বিদ্যালয়ৰ পৰা নি আই চি ইউত ভৰ্তি কৰাবলগীয়া হ'ল। অধ্যক্ষৰ মাৰপিট, বিদ্যালয়ত প্ৰহাৰ চলে, নিতৌ অধ্যক্ষৰ বিৰুদ্ধে অভিযোগ আছে। সেই বিদ্যালয়খনৰ দৃশ্যাংশ অলপমান দেখুৱাই লৈছোঁ। সেই দৃশ্যত আপুনি অনুমান কৰিব পাৰিব যে এটি কণমানি কিদৰে অত্যাচাৰ চলোৱা হৈছিল বিদ্যালয়ৰ ভিতৰচৰাত, আৰু এইখনেই সেই বিদ্যালয়খন। বিদ্যালয়ৰ বহিৰ্ভাগ ৰংচঙীয়া, ভিতৰভাগো ৰংচঙীয়া, কিন্তু বিদ্যালয়ত শিক্ষাদানৰ নামত আচলতে কি কৰা হয়? বিদ্যালয়ৰ শিক্ষকেই নিৰ্যাতন কৰে একাংশ শিক্ষাৰ্থীক, আৰু এই ঘটনাৰ পিছত আপুনি চকু মুদি কেনেকৈ থাকিব? আচলতে একাংশ তথাকথিত অভিজাত স্কুলত কি চলিছে, সেই প্ৰশ্নটো আজিৰ তাৰিখত গুৰুত্বপূৰ্ণ প্ৰশ্ন। যেতিয়া আপোনাৰ কণমানি সন্তান, পঞ্চম বা চতুৰ্থ শ্ৰেণীত পঢ়া কণমানি সন্তানক শিক্ষকে প্ৰহাৰ কৰাৰ পিছত যেতিয়া আই চি ইউত ভৰ্তি কৰাবলগীয়া হয়, তাৰ পিছত অভিভাৱকৰ মনত, পিতৃ মাতৃৰ মনত কেনে অৱস্থা, কেনে পৰিৱেশৰ সূচনা হ'ব পাৰে, কেনে মনোভাৱৰ সৃষ্টি হ'ব পাৰে, আপুনি এবাৰ কল্পনা কৰক। ষ্টুডিঅ'ত স্বাগতম জনাইছোঁ কেইবাগৰাকী অতিথি আমাৰ লগত উপস্থিত আছে। প্ৰতিমা বৰুৱা, স্বাগতম জনাইছোঁ। তেখেতে মানৱ অধিকাৰ কৰ্মী হিচাপে কাম কৰি আহিছে। আমাৰ লগত উপস্থিত আছে শিশু অধিকাৰ কৰ্মী মিগুৱেল দাস কুয়া, তেখেতে উৎসাহ নামৰ সংগঠনটোৰ সৈতে জড়িত। আমাৰ লগত অখিল গোস্বামী উপস্থিত আছে, তেখেত ৰয়েল গ্ল'বেল স্কুলৰ এগৰাকী শিক্ষক। আৰু একেবাৰে শেষত মই চিনাকি কৰাই দিছোঁ, আমাৰ লগত উপস্থিত আছে বিমল বাঢ়ৈ, তেওঁ এগৰাকী অভিভাৱক। বিমল বাঢ়ৈ, স্বাগতম জনাইছোঁ। প্ৰথমে আপোনাকেই সুধিছোঁ, আৰু কিছু সময় পিছতে আমি নাৰায়ণা ই টেকন' স্কুলৰ যিসকল স্কুল কৰ্তৃপক্ষ আছে তেখেতসকলকো আমন্ত্ৰণ জনাইছোঁ, তেখেতসকলেও নিশ্চয় এই অনুষ্ঠানত তেখেতসকলৰ পক্ষ স্পষ্ট কৰিব। বিমল বাঢ়ৈ, এতিয়া বিদ্যালয়ত সন্তানে গৈ নিৰাপত্তা নাইকিয়া হৈছে, শিশুৰ যি অধিকাৰ বিদ্যালয়ত পঢ়াৰ অধিকাৰ, তাত বাহিৰে শিশু যিকোনো ধৰণৰ সন্ত্ৰাসজৰ্জৰ পৰিৱেশৰ পৰা ৰক্ষা কৰাৰ অধিকাৰ বা ভাইলেঞ্চৰ পৰা ৰক্ষা কৰাৰ অধিকাৰ, সেই সকলো অধিকাৰে এখন বিদ্যালয়ত খৰ্ব কৰা হৈছে, আৰু তাৰপিছত আপুনি গোচৰ তৰিছে। এতিয়া আপুনি কি বিচাৰিছে, নাৰায়ণা ই টেকন' স্কুলৰ বিৰুদ্ধে কি ব্যৱস্থা হ'ব লাগে? নাৰায়ণা ই টেকন' স্কুলৰ বাবে ভালকৈ এটা ব্যৱস্থা ল'ব লাগে। তাৰমানে হ'ল যে আজি মোৰ ল'ৰাজন এতিয়া ভাল পোৱা নাই, যোৱাকালি ডিস্চাৰ্জ দিছে হস্পিটেলৰ পৰা, তাৰপিছত হস্পিটেলৰ তো ডিস্চাৰ্জ দিছে ঠিকে আছে, আমাৰ স্কুলৰ মানুহ এজন অহা নাই যে কেনেকৈ ডিস্চাৰ্জ হ'ল, কিবা পইচা লাগিলে না লগা নাই, সেইবিলাকো সোধা নাই, ল'ৰাটো কেনেকৈ আছে সেইবিলাক চোৱাই নাই। আমি মানে সুৰক্ষিত নাই, আমাৰ ল'ৰাবিলাকেও সুৰক্ষিত নাই, তাতে এনেকুৱা লাগিছে। আজি এই পৰিস্থিতিত ময়েই চাফাৰ কৰি আছোঁ। এই পৰিস্থিতিৰ আপুনি ভুক্তভোগী, আৰু আমাৰ অভিভাৱকৰো কেতিয়াবা এনেকুৱা নিশ্চিন্ত হ'বলৈ মন যায় যে বিদ্যালয়ত সন্তানক পঠিয়ালোঁ, বিদ্যালয় এখন অভিজাত স্কুল হিচাপে তেওঁলোকে প্ৰচাৰ চলায়, বা বাহিৰৰ পৰা দেখিলে এনেকুৱা লাগে যে বিদ্যালয়ত আমাৰ সন্তান সুৰক্ষিত, কিন্তু সেই বিদ্যালয়ত সন্তান সুৰক্ষিত নহয় তাৰ জ্বলন্ত প্ৰমাণ এই বিমল বাঢ়ৈ আমাৰ সন্মুখত আছে। আৰু নাৰায়ণা ই টেকন' স্কুল এই বিদ্যালয়খনৰ বিৰুদ্ধে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিবলৈ, শিশুৰ অধিকাৰ ৰক্ষা কৰিবলৈ আগবাঢ়ি আহিছে মিগুৱেল দাস কুয়াৰ দৰে শিশু অধিকাৰ কৰ্মী। মিগুৱেল, মই আপোনাক সুধিছোঁ, এনেকুৱা ধৰণৰ ঘটনা এয়াই প্ৰথম নহয়, শিশুৰ অধিকাৰ দৈনিক খৰ্ব হৈছে, বিদ্যালয়ৰ যি পৰিকাঠামো সেই পৰিকাঠামোটো নাই, শিক্ষকৰ অৱস্থা কি, সেই প্ৰশ্নও আছে। কিন্তু তাৰ মাজত আজিৰ তাৰিখত নাৰায়ণা ই টেকন' স্কুল এনেকুৱা ধৰণৰ স্কুল আজিৰ তাৰিখত চলাবলৈ দিয়া উচিত নে, এনেকুৱা ধৰণৰ স্কুল বন্ধ কৰি দিয়া উচিত, এই প্ৰশ্নটো মই আপোনাক কৰিছোঁ যে এনেকুৱা ধৰণৰ বিদ্যালয় আচলতে থাকিব নালাগে য'ত
শিশুৰ অধিকাৰ খৰ্ব কৰা হয়, য'ত অধ্যক্ষই শিশুক প্ৰহাৰ কৰে, আই চি ইউত শিক্ষাৰ্থী ভৰ্তি হ'বলগীয়া হয়। মিগুৱেল দাস, নিশ্চয় চাওক, যিখন স্কুলত শিশুৰ অধিকাৰ সুৰক্ষিত হ'ব নোৱাৰে তেনেকৈ স্কুল নিশ্চয় অসম চৰকাৰে বন্ধ কৰিব লাগে। প্ৰথম কথা যে শিশুসকল যিহেতু বয়সত সৰু, ক্ষমতা যিটো স্তৰত তেখেতৰ মানে শক্তি বহুত কম, তেখেত তলৰ স্তৰত থাকে, আৰু সেইবাবেই বয়োজ্যেষ্ঠ যিসকল লোক, যিসকল শিক্ষক, তেখেতসকলে ভাবে যে তেখেতসকলে তেনে শিশুৰ ওপৰত যিকোনো ধৰণৰ নিৰ্যাতন চলাব পাৰে আৰু সাৰি যাব পাৰে। এয়া স্কুলতেও নহয়, আমাৰ ঘৰতো আমি দেখিছোঁ যে শিশুসকলক যিহেতু বয়সত সৰু, যিহেতু তেখেতসকল ডিপেণ্ডেণ্ট হয়, সেইকাৰণে তেখেতসকলৰ লগত বয়োজ্যেষ্ঠ লোকসকলে বিভিন্ন ধৰণৰ অত্যাচাৰ চলাই আহিছে। আৰু এতিয়া যিহেতু শিশু অধিকাৰৰ দিন, সেইকাৰণে এই নিৰ্যাতন, এই অত্যাচাৰ বন্ধ হ'ব লাগিব, আৰু যদি বন্ধ নহয় তেনে অপৰাধীক উচিত শাস্তি দিয়াৰ ব্যৱস্থা কৰিব লাগিব। আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে যিগৰাকী অধ্যক্ষৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে, তেওঁৰ এতিয়া পলাতক, আৰু তেওঁৰ বিৰুদ্ধে নাৰায়ণা ই টেকনো স্কুল কৰ্তৃপক্ষই কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। বিদ্যালয় বা শিক্ষা ব্যৱস্থাক শিক্ষাৰ নামত ব্যৱসায় কৰি টকা ঘটা মেচিনত পৰিণত কৰিছে এই শিক্ষাৰ মহান বৃত্তিটো। মই প্ৰতিমা বৰুৱা, আপোনাক সুধিছোঁ যে এইটো এটা উদাহৰণ, নাৰায়ণা ই টেকনো স্কুলে আজি যি ঘটনা সংঘটিত কৰিছে, এইটোৰ ক্ষেত্ৰত যদি দৃষ্টান্তমূলক, শাস্তিমূলক ব্যৱস্থা গ্ৰহণ নকৰে, চৰকাৰে যদি কঠোৰ সিদ্ধান্ত গ্ৰহণ নকৰে, তেনেহ'লে এই অটপালি আমি কেতিয়াও ৰোধ হ'ব বুলি আশা কৰিব নোৱাৰিম। আপুনি কি কয়, যে বহুতে কয় যে চেকনিৰ আগত বিদ্যা লাগিব, কিন্তু চেকনিৰ আগত বিদ্যা মানে আপুনি ব্যক্তিগতভাৱে সমৰ্থন কৰে নকৰে সেইটো বেলেগ কথা, কিন্তু চেকনিৰ আগত বিদ্যা মানে শিক্ষাৰ্থী গৈ আই চি ইউত ভৰ্তি হ'বলগীয়া অৱস্থা কোনোপধ্যেই নহয়। আপুনি কি কয়? নাই, এইটো এটা প্ৰথম কথা, আমি এইটো বৰ দুখজনক ঘটনা যে এজন সৰু ছাত্ৰ প্ৰিন্সিপালৰ দ্বাৰা প্ৰহিত হৈ আই চি ইউত সোমাব লগা হৈছে। আৰু এটা কথা কিন্তু ঠিক যে এইটো আজি প্ৰথম উদাহৰণ নহয়, অৱশ্যে আই চি ইউত সোমোৱাটো হয়তো প্ৰথম উদাহৰণ হ'ব পাৰে, কিন্তু ব্যক্তিগত স্কুলৰ যি মানে চৈৰাতান্ত্ৰিক বুলিয়ে মই ক'ব লাগিব, তেওঁলোকৰ মানে এনেকুৱা কিছুমান নীতি নিয়মৰ মাজত ষ্টুডেণ্টবিলাকক, ছাত্ৰ ছাত্ৰীখিনিক তেওঁলোকে শিক্ষা প্ৰদান কৰিবলৈ গৈছে, ঠিক আপুনি কোৱাৰ দৰে চেকনিৰ আগত শিক্ষা, আজিৰ যুগত যদি আমি চেকনিৰ আগত শিক্ষা প্ৰচেছ লওঁ, আজি যদি আমি ছাত্ৰ ছাত্ৰীক মানে জোৰ কৰি কিবা এটা শিক্ষা বিচাৰোঁ, তেওঁলোকে জোৰ কৰি কেতিয়াও শিকিব নোৱাৰে, তেওঁলোকক এটা প্ৰচেছ আছে, তেওঁলোকক ৱে আছে, যেনেকৈ আজিয়ে চাওক স্কুল বেগটোৰ কথাই মই ক'বলৈ গৈছোঁ, স্কুল বেগৰ ওপৰত আমাৰ গভৰ্ণমেণ্টে কিন্তু ইতিমধ্যে কিমান প্ৰযোজ্য কৰিছে তেওঁলোকে আইনখন নাজানো, কিন্তু তেওঁলোকে এটা আইন হিচাপে তেওঁলোকে এটা বিশেষ এটা সিদ্ধান্ত লোৱা বুলি আমি জানিছিলোঁ কিছুদিন আগত, কিন্তু সেই সম্পৰ্কত এতিয়া মই আজিও দেখিছোঁ বা হয়তো সদায় দেখি আছোঁ বা প্ৰত্যেকেই দেখিছে যে ষ্টুডেণ্টসকলে সেই যিটো হিচাপত থাকে ক্লাছ ওৱানত কিবা এক কেজি কিমান ৱেট থাকিব লাগিব, এনেকৈ ইয়েৰ ৱাইজ তাৰমানে ৱেটটো বেলেগ বেলেগ হয়, কিন্তু চৰকাৰে এতিয়া জিলা উপায়ুক্ত পৰ্যায়ত সেই ভিজিলেন্স টীম বা একো একোটা কমিটি গঠন কৰি দিছে জিলা উপায়ুক্ত পৰ্যায়ত, সেই কমিটিসমূহে এতিয়া এই ব্যক্তিগত বিদ্যালয়ৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব, সেইটো আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন। মই আমাৰ লগত আকৌ এবাৰ স্বাগতম জনাইছোঁ অখিল গোস্বামী, ৰয়েল গ্ল'বেল স্কুলৰ শিক্ষক, যে ছাত্ৰৰ ওপৰত বা কণমানি শিক্ষাৰ্থীৰ ওপৰত এনেকুৱা নিৰ্যাতনৰ ঘটনা, নিশ্চয় আপুনিও এই ধৰণৰ কথা সমৰ্থন নকৰে, আপুনি এগৰাকী শিক্ষক হিচাপে মই সুধিছোঁ, এই ধৰণৰ ঘটনা কিন্তু গুৱাহাটী মহানগৰীৰ বিদ্যালয়তে ঘটিবলৈ লৈছে, আপুনি এগৰাকী শিক্ষক হিচাপে এই ঘটনাটো কেনেকুৱা ধৰণে বিশ্লেষণ কৰিব, যে ইয়াৰ পিছত বহুতেই শিক্ষক হৈ থকাৰ যি অধিকাৰ, সেই অধিকাৰো হেৰুৱাই পেলাব? চাওক, আপুনি যিটো কথা ক'লে চেকনি এগত বিদ্যা, এইটো অতীতৰ কথা। এতিয়া আমাৰ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত গভৰ্ণমেণ্টৰ ফালৰ পৰা বা আমাৰ চি বি এছ চিৰ পৰা বা আমাৰ সেবা কাউন্সিলৰ পৰা, হাই ছেকেণ্ডেৰী কাউন্সিলৰ পৰা কিছুমান ৰুল ৰেগুলেশ্যন ধৰি দিছে, তেওঁলোকক কিছুমান ট্ৰেইনিং প্ৰগ্ৰেম দিয়া হৈছে। সেই ট্ৰেইনিং প্ৰগ্ৰেমবিলাক কি কাৰণে দিয়া হৈছে, টিচাৰজনে ষ্টুডেণ্ট এজনক, ছাত্ৰ এজন বা ছাত্ৰী এজনীক কেনেকৈ গঢ় দিব, ছাপোজ আপুনি এটা মৃন্ময় বনাব গৈছে, এটা মূৰ্তি বনাব গৈছে মাটিত, তাৰে কাৰিকৰজনে তাক কেনেকুৱা এটা ৰূপ দিয়ে কাৰিকৰজনৰ ওপৰত নিৰ্ভৰ কৰিব। সেই যুক্তিত যদি আপুনি মিলাই চাব খোজে, আমাৰ টিচাৰসকলক এটা নিৰ্দিষ্ট ট্ৰেইনিং প্ৰগ্ৰাম দিছে, সেই ট্ৰেইনিং প্ৰগ্ৰেম অবিহনে যদি টিচাৰে ছাত্ৰৰ লগত পাঠদান কাৰ্যৰ দৰে কাম কৰিব যায়, একচুৱেলি শিক্ষক বস্তুটো কি, তেওঁলোকে আমাৰ সমাজৰ ভৱিষ্যত নাগৰিকসকলক এক সঠিক দিশ দিয়াৰ কাৰণে চেষ্টা কৰে, আৰু তেওঁলোকেই আমাৰ দেশৰ ভৱিষ্যত। যদি আমি তেওঁলোকক আমি সঠিক দিশটো দিব নোৱাৰোঁ, কেনেকৈ সৎ ব্যক্তি হ'ব সেই জ্ঞানটো দিব নোৱাৰোঁ, তেতিয়াহ'লে আমাৰ এই শিক্ষকতাৰ কোনো
গুৰু দায়িত্ব আমি মই মই আপোনাক এটা দৃশ্য দেখুৱাইছো, মই তাৰপিছত আপোনাক প্ৰশ্নটো কৰিম। এটি কণমানি শিশুৱে এই ঘটনাৰ পিছত মন্তব্য কৰিছিল, সেই মন্তব্য দেখুৱাইছো, তাৰপিছত আপুনি উত্তৰটো দিব যে এনেকুৱা হোৱা উচিত নে এখন বিদ্যালয়ত। আমি মন্তব্যটো দেখুৱাইছো, প্ৰিন্সিপাল আমলোকো ৰোজৰ ডাণ্ডা চে মাৰতে, প্ৰিন্সিপাল আমলোকো জগা মে মাৰতে, মাথা মে মাৰতে, আমলোক কুছ নি কৰতে, আমলোকো ৰুম মে লেকে যাতে ঔৰ মাৰতে, লড়কি লোকো ভি মাৰতে। जो वहाँ पर अभी जो प्रिंसिपल है, प्रिंसिपल के नाम पे काफ़ी सारे कंप्लेंट्स हैं, काफ़ी सारे बहुत कंप्लेंट्स हैं, बच्चे लोगों को मारना पीटना माने बहुत केस है, बहुत। उनके नाम पे अभी कुछ दिन पहले एक तो FIR भी हुआ है, यार पूर्वे FIR दिया हुआ है। এই ছাত্রজনে যেটো কথা কলে, এনেকুৱা ধৰণৰ পৰিৱেশ এখন বিদ্যালয়ত আপুনি কল্পনা কৰেনে? আপোনাৰ শিক্ষক জীৱনত এনে ঘটনা হৈছেনে? আমি কিছু কথা শিক্ষাৰ্থীগৰাকীয়ে প্ৰকাশ কৰিছে, আমি সকলো কথা জনাব পৰা নাই যে এনেকুৱা ধৰণৰ শাৰীৰিক অত্যাচাৰো চলোৱা হয়। নহয়, চাওক, আমি যদি ছাত্ৰ এজনক তেওঁৰ প্ৰাৰম্ভিক সময়খিনিতে আমি যদি এনেকুৱা শিক্ষা দিওঁ, এইটো কি মানসিকভাৱে আমি ছাত্ৰজনক অত্যাচাৰ কৰিব ধৰিছোঁ, তেওঁৰ মানসিক বিকাশ ক'ত ঘটিব? মানসিক বিকাশৰ কাৰণে এটা স্তৰ লাগিব, এটা পৰিৱেশ লাগিব, আৰু এনেকুৱা যদি পৰিৱেশ থাকে, সেইখন যিয়ে বিদ্যালয় নহওক কিয়, তাৰ পৰাই এজন ছাত্ৰক সৎ নাগৰিক হিচাপে, আমাৰ দেশৰ ভৱিষ্যত কৰ্তা ধৰ্তা হিচাপে আমি থিয় কৰাব নোৱাৰিম। গতিকে এইখিনিত আমাৰ অভিভাৱকসকলৰ গুৰু দায়িত্ব আছে, তেওঁলোকে তেওঁলোকৰ শিশুসকলক, যি আমাৰ দেশৰ ভৱিষ্যত, তেওঁলোকক কেনেকৈ গঢ় দিব, এইটো ক্ষেত্ৰত তেওঁলোকে সঁচাকৈ বিগিনিঙৰ পৰা আৰম্ভণি পৰ্যায়ৰ পৰা কেনেকৈ কি ষ্টেপ ল'লে ভাল হ'ব সেইটো তেওঁলোকে ভাবিব লাগিব। আৰু এই ক্ষেত্ৰত আমাৰ গভৰ্ণমেণ্ট বা চৰকাৰে যিবিলাক নীতি নিয়ম দিছে, সেই নীতি নিয়মবিলাক থাকিলেই নহ'ব, আমাৰ বিদ্যালয়সমূহবিলাকেও সেই নীতি নিয়মবিলাক মানি চলিব লাগিব। আজি মোৰ বিদ্যালয়ত যিবিলাক নীতি নিয়ম আছে, CBSEৰ কাৰিকুলামত যিখিনি বস্তু আছে, সদায় আমি সেইখিনি ফ'ল' কৰিব চেষ্টা কৰোঁ। আৰু যেতিয়া আমি সেইখিনি এই যে ৰুল ৰেগুলেশ্যনছবিলাক দিছে, নিশ্চয় কিছুমান ব্যক্তিয়ে তৈয়াৰ কৰিছে যিটোৰ দ্বাৰা আমাৰ ছাত্ৰজনক সঠিক শিক্ষা দিয়াৰ ক্ষেত্ৰত এজন সুনাগৰিক হিচাপে গঢ় দিব পাৰি, তেওঁৰ ভৱিষ্যত জীৱন নিৰাপদ হয়। পিতৃ মাতৃয়ে অভিভাৱকে সেই পৰিৱেশেই বিচাৰে যে আমাৰ সন্তানে বিদ্যালয়লৈ গৈছে, সুশিক্ষাৰে শিক্ষিত হওক, ভৱিষ্যতে এজন ভাল নাগৰিক হওক, তেওঁ এটা সুন্দৰ ভৱিষ্যতৰ গৰাকী হওক, আৰু সেই আশালৈয়ে গাঁঠিৰ ধন ভাঙি অশেষ পৰিশ্ৰম কৰি পিঠিৰ বোজালৈ একো একোজন অভিভাৱকে একো একোজন পিতৃ মাতৃয়ে সন্তানক বিদ্যালয়লৈ পঠিয়াই, কিন্তু বিদ্যালয়ত যদি এই পদ্ধতিত শিক্ষাদান হয়, বিদ্যালয়ত যদি বিদ্যালয় কর্তৃপক্ষে ফিজৰ নামত, কেতিয়াবা হোমওয়ার্কৰ নামত, কেতিয়াবা অন্যান্য বিষয়ৰ নামত শিক্ষার্থীর উপর যদি এনে আচরণ করে, তেনেহলে সরকার বহি থাকিব, শিশু অধিকার কর্মীসকল বহি থাকিব। মিগুয়েল দাসকুয়া, এই ধরনের শিক্ষার ব্যবসায়, শিক্ষার ব্যবসায়ের মই বাধা দিয়া নাই, শিক্ষার ব্যবসায় করেছে ঠিকই আছে, কিন্তু শিশুর অধিকার, যি শিশুর অধিকার নিশ্চিত হওয়া উচিত, যি শিশুয়ে উপযুক্ত শিক্ষা পাওয়া উচিত বিদ্যালয় একোখনত, সেই বিষয়টি সন্দর্ভত এই যি ধরনের অভিজাত তথাকথিত অভিজাত স্কুল, এতিয়া কি হ'ব ব্যৱস্থা, চৰকাৰে তাৎক্ষণিকভাৱে কি ব্যৱস্থা গ্ৰহণ কৰা উচিত বুলি আপুনি ভাবে? ছাৰ, প্ৰথম কথা হ'ল যে আমি এখন প্ৰধান শিক্ষকজনৰ বিৰুদ্ধে এটা গোচৰ ৰুজু কৰিছোঁ দিছপুৰ আৰক্ষী থানাত, আৰু এই অপৰাধীজনে বিভিন্ন ধৰণৰ অপৰাধ কৰিছে। প্ৰথম কথা, নিজ ইচ্ছাৰে আঘাত প্ৰদান কৰিছে, সেইবাবে আমি দফা 323 লগাইছোঁ। তাৰপিছত অপৰাধিক ভাবুকি প্ৰদান কৰিছে শিক্ষকজনক, সেইকাৰণে আমি দফা 506 লগাইছোঁ। যোনখন শিশু সুৰক্ষা যোনখন আইন আছে, বা শিশু ন্যায় যোনখন আইন আছে 2015ৰ, তাৰ দফা 75 দফাত তেখেতে শিশুৰ বিৰুদ্ধে নিষ্ঠুৰতা কৰাৰ বাবে তেখেত অপৰাধী। সেইটোৱেই নহয়, শিশুজনে ভিডিঅ'ত কৈছে যে প্ৰধান শিক্ষকজনে বোলে সময়ে সময়ে শিশুবিলাকৰ গুপ্তাংগত স্পৰ্শ কৰে। এইটো এটা অতি গাম্ভীৰ্যপূৰ্ণ এটা অভিযোগ, আৰু এইটো পৰে পক্সো এক্টত, যোনখন আমাৰ শিশুক যৌন অপৰাধৰ পৰা সুৰক্ষা প্ৰদান আইন আছে 2012, চমুকৈ যোনটো আমি পক্সো আইন বুলি কওঁ, তাৰ দফা 8ত পৰে। এইটো গুৰুতৰ যৌন আক্ৰমণৰ হেৰিত পৰে, আৰু যদি এনেকুৱা গম্ভীৰ অভিযোগ উঠোৱা হৈছে, তাৰ প্ৰথম কথা যে দিছপুৰ আৰক্ষীয়ে তেখেতটো পলাতক আছে, তেখেতক কৰায়ত্ব কৰিব লাগিব অতি শীঘ্ৰে, আৰু অসম চৰকাৰে সেই স্কুলৰ বিৰুদ্ধে এটা অনুসন্ধান চলাব লাগে, আৰু যিসকল তাৰ মানে যিসকল মানে হেৰি আছে, ক্ৰিমিনেল আছে, তেওঁলোকক লগালগ এৰেষ্ট কৰিব লাগে, আৰু স্কুলৰ এগেইনষ্টে একশ্যন ল'ব লাগে।
এনে ধৰণৰ বিদ্যালয় যিয়ে চলাইছে, যিজন অধ্যক্ষক নিযুক্তি দিছে, স্কুল কৰ্তৃপক্ষ যিসকলে এই বিদ্যালয়ৰ পৰিকাঠামো তৈয়াৰ কৰিছে, তেওঁলোকো সমানে জগৰীয়া। প্ৰতিমা বৰুৱা, তেওঁলোকৰ বিৰুদ্ধেও ব্যৱস্থা গ্ৰহণৰ বা আইনী ব্যৱস্থাত নহ'লেও চৰকাৰে এই বিষয়টো সন্দৰ্ভত চিন্তা কৰাৰ প্ৰয়োজন আছে। এনে বিদ্যালয়ত যদি অধ্যক্ষজনে এনে কাণ্ড কৰিছে, তেওঁ যিমান দায়ী, এনে অধ্যক্ষজনক নিযুক্তি দিয়া লোকসকলো সমানেই দায়ী। হয়, স্কুল কৰ্তৃপক্ষও দায়ী। মই সেইটোকে ক'বলৈ বিচাৰিছিলোঁ অকণমান আগত, তেখেতৰ কথাতে মই অকণমান কাটিবলৈও বিচাৰিছিলোঁ তেখেতৰ দুটামান যুক্তি। কিন্তু আপুনি যিটো সুধিলে যে হয় অকল শিক্ষক বা প্ৰিন্সিপাল বা এমপ্লয়ীখিনিক আমি জগৰীয়া কৰিলে নহ'ব, স্কুলৰ কৰ্তৃপক্ষ আৰু ছেকেণ্ড কথা স্কুলৰ পৰিকাঠামো কি, এইটো এটা মূল বিষয়। কাৰণ আমি জানো যে স্কুলসমূহে খুব পাব্লিচিটি কৰি এট্ৰেকশ্যন এটা দি পেলাই আমাৰ অভিভাৱকসকলক মানে এনেকুৱা এটা এট্ৰেকশ্যন দিয়ে যে তেওঁ সকলোৱে দুপইচা বেছিকৈ দি হ'লেও মানে দিন হাজিৰা কৰা মানুহেও আজিকালি ইংলিছ মিডিয়াম বা প্ৰাইভেট স্কুলত পঢ়াবলৈ লৈছে। এইটো কিয় হৈছে? কাৰণ সকলোৱে ভাবে যে প্ৰাইভেট স্কুলত পঢ়িলে মোৰ ল'ৰাটো মানে বাহিৰৰ পৃথিৱীৰ লগত, সমাজৰ লগত দুখো জাগুৱাই যাব, মানে সমাজৰ লগত মিলিব পাৰিব, নহ'লে অভিভাৱকে বিচাৰিব যে মোৰ সন্তানে আটাইতকৈ ভালতকৈ ভাল শিক্ষা পাওক। কিন্তু এই ভালতকৈ ভাল শিক্ষা পোৱাৰ নামত যেতিয়া বিদ্যালয়ত এনেকুৱা ধৰণৰ পৰিৱেশ হ'ব, তেতিয়া আচলতে আপুনি কাক দুখিব? আজি বিমলবাৰীৰ অৱস্থাটো মই খুব ভালকৈ অনুধাৱন কৰিছোঁ। আৰু এই মুহূৰ্তত এই যিখন নাৰায়ণা ই টেকন' স্কুল, এই স্কুলখনৰ কেইগৰাকীমান কৰ্মচাৰী, কেইগৰাকীমান মহিলা কৰ্মচাৰী আমাৰ লগত উপস্থিত আছে, তেখেতসকলৰ সৈতে আমি কথা পাতিম। আমাৰ সাংবাদিক দিলোৱাৰ হুছেইন মজুমদাৰ আছে আৰু দিলোৱাৰ হুছেইন মজুমদাৰৰ ওচৰলৈ আমি যাম। দিলোৱাৰ হুছেইন মজুমদাৰৰ জৰিয়তে সেই কথা জানিম। বিমল বাৰৈ, বিদ্যালয়খনত আপুনি যিটো অভিযোগ কৰিলে যে আপোনাৰ সন্তানৰ সৈতে হ'ল বা আপুনি দেখিলে, ইয়াৰ বাহিৰেও অন্যান্য কিবা অভিযোগ আছে নেকি বিদ্যালয়খনত, যে আৰু পৰিকাঠামো কোনো ধৰণৰ নাই তাত বিদ্যালয়ত, এনেকুৱা ধৰণৰ পৰিৱেশৰ মাজতো এবাৰ যেতিয়া এডমিশ্যন দিলে তাকতো উলিয়াই আনিব নোৱাৰে, বাধ্য হৈ বিদ্যালয়খনত এই সন্তানক এনেকৈ আপুনি ৰাখিবলগীয়া হৈছিল, তেনেকুৱা অনুভৱ আজিৰ তাৰিখত হৈছে নেকি? হয়, মই এনে মানে কমপ্লেইনটো আছে, মই আগতে এদিন মই গৈছিলোঁ তাতে, বেলেগ এজন কিবা চাম জেন মানে হয়, সেইজনৰ ল'ৰাটোক বহুত বেয়াকৈ মাৰিছিলে। তাৰপিছত মই প্ৰিন্সিপালৰ ওচৰত গৈছিলোঁ, মই যোৱাৰ পিছত প্ৰিন্সিপালক মই ক'লোঁ যে কিহৰ কাৰণে আপুনি মাৰিছে এনেকৈ, মানে মোৰ ল'ৰা আছে তাৰমানে মোকো যাবই লাগিব, যাব লাগিব। যোৱাৰ পিছত মই চালোঁ চিচিটিভি ফুটেজ এটা আছিলে, মানে তাতে প্ৰিন্সিপাল মানে হাততে এনে ফিংগাৰ ৰিং আছিলে, এনেকৈ মাৰিছে। সেইটো সঁচাকৈ হয়, যিটো মই চাইছোঁ প্ৰিন্সিপাল নিজৰ মোবাইলতে মোক সেইটো দেখালে যে এনেকৈ মই মাৰিছোঁ, বেছিকৈ মই বেয়াকৈ মাৰা নাই, এনেকৈ মাৰিছোঁ। তো মই তাক ক'লোঁ যে এইটোতো মানে সেইজনতো হিন্দী কথা পাতি থাকে, মই কৈছোঁ আপ যো ইয়ে এচা মাননে কা তো কোনো জৰুৰত নাই, আপ যো বাচ্চাকে সমজা নাই, অ' লাইন তোড় দিয়া, আৰে লাইন তোড়া তো ইচকা মতলব তো ইয়ে বৰ্ডাৰ নেহি তোড় দিয়া না, এনেকৈ হ'ব পাৰে নেকি? তো বৰ্ডাৰ ভাঙি দিলে শিকাব লাগে। নহয়, এইখিনিতে মই কওঁ, এইখিনিতে দোষ আছে আমাৰ অভিভাৱকখিনিৰো। চাব দে, আজি আপোনাৰ ল'ৰাটো কিবা এটা হৈছে, বাকী কিন্তু এশজন অভিভাৱকে নামাতে, কাৰণ তেওঁ ভাবে কি মোৰ ল'ৰাটোৰ, মোৰ ছোৱালীজনীৰ সমস্যা হ'ব, মোৰ ছোৱালীজনীৰ ভৱিষ্যত বেয়া হ'ব, গতিকে তেওঁলোকে নামাতে। আৰু সেইটোৰ সুবিধা লয় টিচাৰখিনি আৰু স্কুল কৰ্তৃপক্ষই। গতিকে এই এই ক্ষেত্ৰত অভিভাৱক মই ৰাইজলৈ এটা আহ্বান জনাম যে ৰাইজে নিজৰ কথা চিন্তা নিজৰটো কৰিবই লাগিব, ন' ডাউট। কিন্তু তাৰ লগতে প্ৰত্যেকটো সন্তানৰ কথা, প্ৰত্যেকটো ষ্টুডেণ্টৰ কথা যদি আমাৰ অভিভাৱকখিনিয়ে ভাবে, তেতিয়াহ'লে মই ভাবোঁ স্কুল কৰ্তৃপক্ষ কি আমাৰ অন্যান্য তাতকৈ ওপৰৰ কৰ্তৃপক্ষও যদি কোনোবা থাকে, তেওঁলোকেও সাহস নকৰে ষ্টুডেণ্টৰ ওপৰত এনেধৰণৰ প্ৰচাৰ কৰিবলৈ, মই সেইটো ভাবোঁ। ঠিক আছে, মই মিকুৱেল আপোনাৰ ওচৰলৈ আহিম। কিন্তু এই এইখিনি সময়ত আমি বিদ্যালয়খনৰ যি শিক্ষক কৰ্মচাৰী বা তেওঁলোক আছে, আমাৰ সাংবাদিক দিলোৱাৰ হুছেইন মজুমদাৰৰ সৈতে, দিলোৱাৰ হুছেইন মজুমদাৰ আপোনাৰ ওচৰলৈ আহিছোঁ, কি আছে তেওঁলোকৰ মন্তব্য, কি এই সমগ্ৰ বিষয়টো সন্দৰ্ভত তেওঁলোকে কি ক'ব খোজে, বিদ্যালয় কৰ্তৃপক্ষৰ, নাৰায়ণা ই টেকন' স্কুলৰ যি সমগ্ৰ ঘটনাৱলী, তেখেতসকলৰ প্ৰতিক্ৰিয়া কি? হয় ডক্টৰ কুমুদ দাস, ইতিমধ্যে আমি কৈছোঁ কেৱল ছাত্ৰ ছাত্ৰীয়ে নহয়, এইখন বিদ্যালয়ত যিসকল কৰ্মচাৰী আছে তেওঁলোকো ইয়াতে শোষণৰ বলি হৈছে, নিৰ্যাতনৰ বলি হৈছে। মই জানিব বিচাৰিম, আমাৰ আনটো ষ্টুডিঅ'ত আমাৰ লগতে আছে আন কেইবাগৰাকী মহিলা কৰ্মচাৰী, তেওঁলোকৰ পৰা জানিব বিচাৰিম আপোনালোক কিধৰণে শোষিত হৈছে এইখন বিদ্যালয়ত। ছাৰ চাওক, সৰ্বপ্ৰথম হ'ল আমাৰ স্কুলত নট অনলি অকল মানে আপোনাৰ ষ্টুডেণ্টৰ ওপৰত অত্যাচাৰ হয়, ইভেন আমাৰ এমপ্লয়ৰ ওপৰতো অত্যাচাৰ হয়। লাইক আমাৰ চেলাৰি ডিডাক্ট হয়, ঠিক আছে একো নাই, আমাক ই এছ আই চি দিম বুলি চেলাৰিৰ পৰা ই এছ আই চি ডিডাক্ট কৰে, বাট আমি এতিয়ালৈকে ই এছ আই চি ফেচিলিটি বুলি এটাও পোৱা নাই। আমি টকা কাটি আছে, হয় টকা আমাৰ আজি ডেৰ বছৰৰ পৰা কাটি আছে, বাট ষ্টিল আমি ই এছ আই চি ফেচিলিটি পোৱা নাই। ইভেন এবাৰ মোৰ মা জ্বৰ হৈছিলে, ডেট টাইম মই গৈছোঁ ডি জি এম ছাৰৰ ওচৰত যে আমাৰ ই এছ আই চি কাটি আছে, চ' আমাক এটলিষ্ট এইটো বেনিফিট আমি পাব লাগে। চ' মই এতিয়া মোক মোৰ মাক চিকিৎসা কৰাব আছে, চ' মোক ই এছ আই চি লাগে,
দেন তেওঁ কৈছে কি আমি কাটি আছোঁ বাট এতিয়া ইমান জলদি নহ'ব বুলি ইয়ে চাইছে। ঠিক আছে, নহ'ব যদি মই এজ এ এইচ আৰ এক্সিকিউটিভ মই আগতে প্ৰিভিয়াছ কোম্পানীত মই কাম কৰিছোঁ। ব্যৱহাৰ পাতি কেনেকুৱা আপোনালোকৰ লগত, তেওঁলোকৰ মানে কৰ্তৃপক্ষৰ ব্যৱহাৰ পাতি কেনেকুৱা? হয়, ব্যৱহাৰ পাতি মানে ইমান বিশেষ ভাল নহয় ছাৰ। আনকি শুনা পাইছোঁ আন এগৰাকী কৰ্মচাৰীৰ ওচৰলৈ যাব বিচাৰিছোঁ, আনকি শুনা পাইছোঁ আপোনালোকে এপইণ্টমেণ্ট লেটাৰো দিয়া নাই আপোনালোকক, এইটো কিমান দিনৰ পৰা আপুনি কাম কৰি আছে আৰু পাইছে নে নাই? মই বেছি দিন হোৱা নাই ইয়াতে জইন কৰিছোঁ, লাইক আই হেভ জইন ইন দ্য মান্থ অফ ফেব্ৰুৱাৰী, কিন্তু এতিয়ালৈকে আমি পোৱা নাই। এণ্ড প্ৰিভিয়াছ মোৰ কালিগ যোনে আপোনাক আপোনাক এতিয়া মানে কৈছে কেছটো, চ' লাইক শ্বি ৱাজ ওৱান অফ দ্য অল্ডেষ্ট এমপ্লয়ী, চ' তেখেতে এক ডেৰ বছৰমান হ'ল তেখেতেই পোৱা নাই, নাই যেতিয়া ইহঁতে হায়াৰ কৰে দে জাষ্ট কিপ ইউ। আমি পুনৰ আপোনাৰ ওচৰলৈ যাম। এই মুহূৰ্তত আমাৰ লগত এই আলোচনাত সংযুক্ত হৈছে বিদ্যালয়খনৰ শিক্ষক আনন্দ সিং ৰাজপুত। আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ অনুষ্ঠানলৈ। এইমাত্ৰ যি কেইগৰাকী কৰ্মচাৰী দেখুৱালোঁ আপোনালোকৰ বিদ্যালয়ৰ নিশ্চয় হয়, একচুৱেলি মই হিন্দী মে বাত কৰনা চাহতা। ঠিক আছে, ইউ কেন স্পিক ইন হিন্দী। ইয়ে জো লোগ আভি স্ক্রিন পে আয়া জি হ্যাঁ, তো ও লোগ আপ জো নারায়ণ এই টেকনো স্কিল জি, এই লোগ ওয়া কে স্টাফ হ্যায়, স্টাফ হ্যায় জি। তো আভি জো মাহল হ্যায় জি, ইস মাহল মে আপ কে সকতে হ্যায় কি আপকা বিদ্যালয় জো কর রাহা হ্যায় সহি কর রাহা হ্যায়? নেই, বিলকুল গলত, বিলকুল গলত। জো ভি यहाँ जो भी मतलब अभी मैडम लोगों ने बताया जो भी मतलब हो रहा है वो गलत हो रहा है और काफ़ी टाइम से ही हो रहा है। सो मैं देख रहा भी हूँ, देखने के बाद मैं काफ़ी सारा मैंने जो अभिजोग है इनका जो भी इनका है प्लस और भी जो घटनाएं अभी और जो सामने आई है और जो अभी हो रहे हैं वो सब सच है। अभी आपको लगता है स्कूल बंद कर देना सही है? नहीं, एक्चुअली स्कूल अगर बंद कर दें तो काफ़ी सारे बच्चों का लाइफ स्पॉयल हो सकता है, क्योंकि पहले 300-350 बच्चे थे, आज 900 के ऊपर में बच्चे हैं। सो जिसके लिए क्या है कि अभी स्कूल बंद कर देना मेरे ख्याल से ठीक नहीं होगा, लेकिन जिसके कारण ये सब जो हो रहा है अगर उसको चेंज कर सकते हैं तो अच्छा हो सकता है। মিগুল দাসকুয়া, কি ব্যৱস্থা আছে এই ক্ষেত্ৰত? বিদ্যালয় বন্ধ কৰিব নোৱাৰি, 900 ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ কথা আছে, কিন্তু যিসকল অভিভাৱকৰ সুবিধা হয় তেওঁলোকে বেলেগ স্কুললৈ স্থানান্তৰ কৰিব পাৰে, আৰু এই ধৰণৰ ব্যৱসায় চলাবলৈ আচলতে দিব নোৱাৰি শিক্ষাৰ নামত যিটো ব্যৱসায় চলিছে। চাওক, এতিয়া ব্যক্তিগত যিবিলাক মানে অনুষ্ঠান আছে, শিক্ষা অনুষ্ঠান আছে, তেওঁলোক মানে কি আসাম ষ্টেটৰ মানে কি হেৰিত নাই, ভিউত নাই, বুজি পাইছে, কণ্ট্ৰলত নাই, তেওঁলোকে যি মন যায় তাকেই কৰে, কোনো ৰুল নাই। এতিয়া চাওক, ৰাষ্ট্ৰীয় শিশু অধিকাৰ আয়োগে এটা এখন হেৰি ওলাইছিল, ৰুল এখন ওলাইছিলে, তাতে দৈহিক শাস্তি স্কুলত বন্ধ কৰিবলৈ কিছু বিধি কিছুমান তৈয়াৰ কৰিছিলে, আৰু এতিয়া চৰকাৰৰ দায়িত্ব হ'ল যে সেই বিধিবিলাক যাতে প্ৰত্যেকটো স্কুলত ৰূপায়ণ কৰিব, কৰিছেনে নাই চাবলৈ। কিন্তু কি হয় মানে সেইটো কি হয়, কোনো মনিটৰিং নাই, ছিষ্টেম নাই। সেইকাৰণে ব্যক্তিগত আৰু যিবিলাক ৰুল, যোনটো আমাৰ ৰাইট টু এডুকেশ্যন যোনখন আইন আছে, চৰকাৰ ব্যক্তিগত স্কুলবিলাকে ভাবে তেওঁলোকক সেই আইনখনে এপ্লাই নকৰে, সেইকাৰণে তেওঁলোকে নিজৰ ৰাজত্বত মানে যি মন যায় তাকেই কৰি আছে, বিজনেছ কৰি আছে, অত্যাচাৰ কৰি আছে, শোষণ কৰি আছে, আৰু কোনো মনিটৰিং নাই, কোনো একো ছিষ্টেম নাই। চ' এতিয়া এতিয়া আমাৰ আনন্দ সিং ৰাজপুত বা মহিলা যিসকল কৰ্মচাৰী তেখেতসকল আহিছে, তেখেতসকলে ইমান নদী কোৱাৰ পিছত যে বিদ্যালয়খনত যি হৈছে সেয়া উচিত হোৱা নাই, যি হ'ব লাগিছিল সেয়া হোৱা নাই, যাৰ কাৰণে হৈছে তেওঁৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰাটো উচিত। আজিৰ তাৰিখত শিক্ষা বিভাগে এই বিষয়টো সন্দৰ্ভত এইসকল শিক্ষক কৰ্মচাৰী, তেওঁলোকৰ বিদ্যালয়ত কাম কৰা শিক্ষক কৰ্মচাৰী আজি ষ্টুডিঅ'ত আহি কৈছে যে এইখন বিদ্যালয়ত যি হৈছে সেয়া কোনোপধ্যেই উচিত নহয়। আজি বিমল বাৰৈ বা এনেকুৱা অভিভাৱকৰ সন্তানৰ সৈতে যি ধৰণৰ ঘটনা হৈছে সেয়া সমৰ্থন কৰে নে নকৰে মই ৰাজপুত ডাঙৰীয়াক সুধিম, কিন্তু তাৰ পূৰ্বে ইমানৰ পিছত চৰকাৰখনে এনেকৈ নিশ্চুপ হৈ বহি থকাটো উচিত হ'বনে, সেই প্ৰশ্নটো মই কৰিছোঁ আমাৰ বৰুৱা প্ৰতিমা বৰুৱা, যে চৰকাৰে ক্ষিপ্ৰভাৱে ব্যৱস্থা লোৱাৰ প্ৰয়োজন আছে এই মুহূৰ্তত, ব্যৱস্থা লোৱা উচিত আছিল, ইতিমধ্যে ল'ব লাগিছিল, লোৱা নাই যদিও চৰকাৰে লওক বুলি আমি আশা ৰাখিছোঁ, আৰু চৰকাৰলৈ আপোনালোকৰ এই মঞ্চৰ পৰাই এই অনুষ্ঠানৰ পৰাই আমি আহ্বান জনাইছোঁ যে সেইখন স্কুলৰ প্ৰতি লওক, যি বিশেষভাৱে দায়িত্ব ব্যৱস্থা লওক, তাৰোপৰি
তেওঁলোকে এনেকুৱা এটা মনিটৰিং ছিষ্টেম কৰক যাতে এই ব্যক্তিগত বিদ্যালয়সমূহে এনেধৰণে আমাৰ নতুন প্ৰজন্মৰ ওপৰত মাধমাৰ দিব নোৱাৰে, মাধমাৰ দি আমাৰ নতুন প্ৰজন্মক পংগু কৰি তুলিব নোৱাৰে, তাৰ কাৰণে চৰকাৰে ভাল পদক্ষেপ লওক। নহ'লে কিন্তু এই কাঠফুলাৰ দৰে যে বাঢ়ি আহিছে বুলি আপোনালোকে লিখিছে, ইয়াতকৈ বেছিকৈ কাঠফুলাৰ দৰে আমাৰ ষ্টুডেণ্টবোৰ, আমাৰ নতুন প্ৰজন্ম ধ্বংস হ'বলৈ গৈ আছে এই ব্যক্তিগত অনুষ্ঠানসমূহৰ, ব্যক্তিগত বিদ্যালয়সমূহৰ কাঠামোৰ মাজত সোমাই। ঠিক আছে, মই আমি বিষয়টো আলোচনা অব্যাহত ৰাখিম মিগুৱেল দাসবৈয়া আৰু অখিল গোস্বামী প্ৰতিক্ৰিয়া ল'ম। নাই, আপোনাৰ ক'বলগীয়া নিশ্চয় আছে, আপুনি নিশ্চয় ক'ব। মই এটা বিৰতি লৈ লৈছোঁ, বিৰতিৰ পিছত আপোনাৰ বিৰুদ্ধে অভিযোগ হয়নে নহয় সেই কথাটো মই আপুনি উত্তৰটো দিব যে সকলো স্কুলেই একে পৰ্যায়ত কৰিছে নেকি, সেই বিষয়টো সন্দৰ্ভতো জানিম। আৰু বিদ্যালয়ত যি চেকনিৰ আগত বিদ্যা বা বিদ্যালয়ত শিক্ষা ছাত্ৰ ছাত্ৰীৰ শাস্তি, এই মাজত কিবা ব্যৱস্থা আছেনে নাই, এই বিষয়টো সন্দৰ্ভতো পাতিম। আৰু লগতে নাৰায়ণা ই টেকনো স্কুল, এইখন স্কুলৰ ক্ষেত্ৰত চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰা উচিত, সেই বিষয়টোৰ সন্দৰ্ভতো আমি কথা পাতিম সৰু এটা বাণিজ্যিক বিৰতিৰ পিছত। আপোনালোকে চাই আছে DY365ৰ সিদ্ধান্ত অনুষ্ঠান, আৰু এই অনুষ্ঠানত আমি নাৰায়ণা ই টেকনো স্কুলত যি ঘটনা, বৰ্বৰ ঘটনা, অধ্যক্ষই কণমানি শিক্ষাৰ্থীৰ ওপৰত আক্ৰমণ চলোৱাৰ ঘটনাৰ পিছৰ পৰিৱেশ পৰিস্থিতিৰ বিষয়ে কথা পাতি আছোঁ। এনেকুৱা তথাকথিত অভিজাত স্কুলৰ বিৰুদ্ধে কিয় ব্যৱস্থা নল'ব চৰকাৰে, কিয় শিক্ষামন্ত্ৰীয়ে ব্যৱস্থা গ্ৰহণ নকৰিব, কিয় মুখ্যমন্ত্ৰীয়ে এই বিষয়টো সন্দৰ্ভত এখন তদন্ত সমিতি গঠন কৰি দি যিসকল শিক্ষাৰ্থী এই মুহূৰ্তত নাৰায়ণা ই টেকনো স্কুলত পঢ়ি আছে, আমি বিচৰা নাই যে নাৰায়ণা ই টেকনো স্কুলৰ নামত এই মুহূৰ্তত অভিভাৱকসকলৰ মাজত শংকা, দুশ্চিন্তা, দুৰ্ভাৱনা হওক, শিক্ষাৰ্থীসকলৰ ভৱিষ্যত, সেই 900 শিক্ষাৰ্থীৰ ভৱিষ্যত সুৰক্ষিত হ'ব লাগিব, আৰু তাৰ কাৰণে চৰকাৰে ক্ষিপ্ৰতাৰে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। মই প্ৰতিমা বৰুৱা, বিদ্যালয়খনত একোৱেই নাই, আমি যিটো কথা গম পাইছোঁ, আজি আনন্দ সিং ৰাজপুত আছে, আনন্দ সিং ৰাজপুত ডাঙৰীয়া, মই আপোনাক আকৌ সুধিছোঁ যে আপ চশমদিত হে ওহাঁ পে চশমদিত গাঁও আহে তো ক্যা হতা হয় স্কুল মে, ইয়ে জো বিমল বাড়ৈ সাহেব জো বোল রহে কি ওহাঁ পে ইয়ে নেই হে ও নেই হে, আপ থোড়া বতায়েঙ্গে স্কুল কে? স্যার অ্যাকচুয়ালি বিইং অ্যান অ্যাক্টর আপকো পুছ রহা হুঁ মে, আপ संस्कृति से है, आप कल्चर में है, आप एक्टर है, सावधान इंडिया में आपने एक्टिंग किया है, तो इस हिसाब से मैं पूछ रहा हूँ क्या ऐसा होना चाहिए? नहीं, एक्चुअली सबसे पहले ही बात है कि बारहवीं सर का जो भी बारहवीं सर बोल रहे हैं वो 110% सच है। मैं ये चीज जानता हूँ कि सुप्रीम कोर्ट का लॉ के हिसाब से आप किसी भी बच्चे के बदन में हाथ नहीं उठा सकते हो। बच्चा शरारती होता है लेकिन बच्चा बदमाश नहीं होता है, बदमाश का कैटेगरी अलग होता है, शरारती बच्चे का कैटेगरी अलग होता है। तो अगर बच्चा शरारती है तो उसके लिए ये गुरुकुल है जहाँ पर वो पढ़ने आता है, शिक्षा अर्जन करने के लिए आता है, तो आप उसको शिक्षा के साथ साथ उसको उस मुकाम तक उसको तैयार करो ताकि बच्चा आगे चल के बोल सकता है जो मैं ये स्कूल का स्टूडेंट है। तो इसमें सबसे बड़ा जो नाम आता है स्कूल का आता है, स्कूल का शिक्षक का आता है, जो टीचर होते हैं, बाद में फिर बच्चे का नाम आता है। लेकिन जिस तरह से बच्चे को मारा जाता है, जिस तरह से बच्चे के ऊपर में टॉर्चर किया जाता है, ये सुप्रीम कोर्ट का लॉ नहीं कहता है और ये इंसानियत के नाम पर भी एक धब्बा है। और आप जिस स्कूल में हैं उसी स्कूल में ये चल रहा है। बिमल भड़े जी जो बोल रहे हैं पूरा सही बोल रहे हैं, सही है। এতিয়া মিগুৱেল দাস আৰু প্ৰতিমা বৰুৱা, আপোনালোকৰ পাল যে এতিয়া মই আপোনাৰ ওচৰলৈ আহিম, এতিয়া কি কৰা উচিত? প্ৰশ্নটো এইটো যে মই যিসকল মহিলা কৰ্মচাৰী আছে তেখেতসকলৰ মন্তব্য আকৌ এবাৰ ল'ম, কিন্তু এতিয়া এখেতে কৈছে, আনন্দ সিঙে কৈছে যে সকলো সত্য, নাৰায়ণা স্কুলত একোৱেই নাই, বিদ্যালয়ৰ নামটো আছে, সুন্দৰ এটা ঘৰ আছে, ডাঙৰ ওখ ঘৰ এটা বনাইছে, কিন্তু একো নাই। চাওক, ইয়াৰ মূল সমস্যাটো মই বুজাই দিছোঁ অকণমান, এইটো আপুনি অকণ সময় দিয়ে মোক। প্ৰথম কথা হ'ল যে এই যে শিক্ষা অনুষ্ঠানত বিভিন্ন ধৰণৰ অত্যাচাৰ চলি আহিছে, কাৰণ শিশু অধিকাৰৰ যোনটো মানে কনচেপ্ট, সেই কনচেপ্টটো নাই। এতিয়া আপুনি টিচাৰক সুধিব, স্কুলৰ কোনো টিচাৰক সুধিব গৈ পেলাই তেওঁলোকক শিশু অধিকাৰৰ ওপৰত কোনো ট্ৰেইনিং দিয়া হোৱা নাই, সেইটো মানে ইম্পৰ্টেণ্ট, সেইটো মানে নাভাবেই, সেইটো যে এইটো গুৰুত্বপূৰ্ণ। কিয়নো, কাৰণ চাওক, ইয়াৰ এটা প্ৰসংগ এটা আছে হা, এতিয়া 1989 চনত ৰাষ্ট্ৰসংঘই এখন শিশু অধিকাৰৰ ওপৰত এখন চুক্তি ওলাইছিলে, আৰু সেই চুক্তিখন 1992 চনত ভাৰতে স্বাক্ষৰ কৰিছিলে। এখন সদস্য দেশে যেতিয়া এখন আন্তঃৰাষ্ট্ৰীয় এখন চুক্তি স্বাক্ষৰ কৰে, তাৰ যিখিনি বিধি বা যিখিনি প্ৰকল্প লোৱা হৈছে সেইখিনি সেই দেশখনত ৰূপায়ণ কৰাৰ দায়িত্ব হ'ল এখন চৰকাৰ।
এতিয়া চাওক, এতিয়া সেই যিখিনি শিক্ষা অধিকাৰৰ যিখিনি আছে, আমি ফোকাস কৰোঁ মিগুৱেল, যে এইখন বিদ্যালয়ৰ ক্ষেত্ৰত আমি এতিয়া সমাধানটো কি কৰিম? আপুনি যিটো কথা কৈছে ইউনাইটেড নেশ্যনচ চাইল্ড ৰাইটছ কনভেনশ্যন UNCRC, ট্ৰেইনিং কোনো নাই আৰু শিশুৰ অধিকাৰ কি কি হ'ব লাগে সেই কথাও সুন্দৰভাৱে সেই কনভেনশ্যনত কথা পতা হৈছিল। কিন্তু আজি আমি নাৰায়ণা ই টেকনিক স্কুলৰ দৰে বিদ্যালয়ৰ ক্ষেত্ৰত আমি কি ব্যৱস্থা কৰিম? এইখন বিদ্যালয়ৰ ক্ষেত্ৰত চৰকাৰে তাৎক্ষণিকভাৱে কি ব্যৱস্থা লোৱাৰ প্ৰয়োজন আছে? তাৎক্ষণিকভাৱে যদি আমি ক'ব বিচাৰোঁ, এতিয়া শুনা পালোঁ যে প্ৰিন্সিপালজন পলাতক, নিশ্চয় DGM আছে, তেওঁলোকৰ কৰ্তৃপক্ষ আছে, প্ৰশাসনিক কৰ্তৃপক্ষ আছে, তেনেহ'লে DGMক এতিয়ালৈকে কিয় চৰকাৰে এৰেষ্ট কৰা নাই? আমাৰ প্ৰথম প্ৰশ্ন। আৰু আমাৰ এই মঞ্চৰ পৰাই আমি ডিমাণ্ড দিছোঁ যে অনতিপলমে, হয়তো 10 মিনিটৰ ভিতৰত, আধা ঘণ্টাৰ ভিতৰত, যিমান সোনকালে পাৰে চৰকাৰে DGMক এৰেষ্ট কৰক আৰু এই সম্পৰ্কে অন্ততঃ সেই পৰিয়ালটোক সান্ত্বনা লাভ কৰিবলৈ সুবিধা কৰি দিয়ক। আৰু ছেকেণ্ড কথা, নাৰায়ণা সম্পৰ্কে ইতিমধ্যে কিছুমান ডাটা আহি আছে মোৰ হাতলৈ, এইমাত্ৰ মই কেইটামান ডাটা পালোঁ, যেনে স্কুলখনে আচলতে চাবলৈ গ'লে খুব সুন্দৰ, আপুনি কোৱা নিচিনা ৰঙীন ঘৰ, ৰঙীন ড্ৰেছ পাতি, ৰঙীন কিবা কিবি আছে, কিন্তু ভিতৰত ইনফ্ৰাষ্ট্ৰাকচাৰ একো নাই। অসমত এখন স্কুল পাতিছে, আপুনি আচৰিত হ'ব, টিচাৰখিনিৰ কথাটো ক'লেই, তেখেতসকলে নিজেই কৈছে তেখেতসকলক চেলাৰী ঠিকমতে দিয়া নাই, চেলাৰী যিটো ৰেচিঅ'ত পাব লাগে সেইমতে হোৱা নাই। ছেকেণ্ড থিং, তেওঁলোকক যিটো মানে PF কাটিব লাগে, কাটা বুলি কৈছে কিন্তু তেওঁলোকে একচুৱেলি কাটিছেনে নাই, এইবোৰতো আছেই। তাৰ লগে লগে এইমাত্ৰ এটা বিশেষ কথা আমি মন কৰিব লগা হ'ল যে এই স্কুলখনত অসমীয়া ভাষাক টোটেলি এলাগি কৰিছে, অসমীয়া ভাষাক তেওঁলোকে কোনো ধৰণৰ স্থান দিয়া নাই। আজি অসমত যদি স্কুল চলাই তেওঁলোকে অসমীয়া ভাষাক স্থান নিদিয়ে, তেনেহ'লে সেইখন স্কুলক আমি এই মুহূৰ্তৰ পৰাই অসম চৰকাৰে পদক্ষেপ লওক যে এই স্কুলখন ইয়াৰ পৰা বন্ধ কৰিব লাগিব, নহ'লে তেওঁলোকে হয় অসমীয়া ভাষাক গুৰুত্ব দিয়ক, নহ'লে তেওঁলোকে স্কুল বন্ধ কৰক। আৰু এই ক্ষেত্ৰত আমাৰ সাহিত্য সভাই, সদৌ অসম সাহিত্য সভাই যি প্ৰচেষ্টা হাতত লৈছে, অসমত থকা কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা চালিত যিবিলাক স্কুল আছে, ব্যক্তিগত পৰ্যায়ৰ যিখন ব্যক্তিগত খণ্ডৰ যিবোৰ স্কুল আছে, সেই স্কুলবোৰে অসমীয়া ভাষাক বাধ্যতামূলক মেৰা কহনে কা মতলব হে জো জিছ মিট্টি মে মই আয়া হু, জিছ মিট্টি সে মেৰে কো ইছ মিট্টি কা ভাষা জাননা হে, হ্যাঁ উস মিট্টি কা নহীঁ জানতে, নহীঁ ও তো ও সিখনে কে লিয়ে কোশিশ নহীঁ কিয়া, নহীঁ কোশিশ কর রহা হু, টিচার নে কোশিশ নহীঁ কিয়া, তো স্টুডেন্ট কেসে ভাষা জানেগা, ঠিক আছে ঠিক আছে, উসকে লিয়ে মই কোশিশ কর রহা হু, আপকা কহনা জায়েজ হে, আপ নহীঁ 6 সাল হুয়া আপকা আসাম মে গুয়াহাটি মে, লেকিন আপ আসামিস ভাষা নহীঁ জানতে, কিউ কোশিশ কর রহা হু, ক্যোকি 6 সাল মে ইয়াহ পর স্টে নহীঁ কর রহা হু, কোশিশ করনে সে এসা নহীঁ হোতে, নহীঁ নহীঁ এসা বাত নহীঁ হে ম্যাডাম, আপ আর্টিস্ট হে, আর্টিস্ট কো আর্টিস্ট কা পেলা, ঠিক আছে, নাই আমি বিখটি পুরা আপনি গুছি যাম, মই অলপমান আমি দিলবার হোসেন মজুমদার অসরলে যাব খুইছো, আৰু জি হকল মহিলা কর্মচারী আছে তেখেত হকলৰ আৰু কোনো অভিযোগ, জি অভিযোগ আজি বিমল বাঢ়ে উত্থাপন কৰিছে দিলবার হোসেন মজুমদার, যে ছাত্রক লঘু দুখত গুরু শাস্তি দিয়া হয়, ছাত্রর উপর প্রহার করা হয়, তেওঁলোক এই ঘটনাৰ সাক্ষী বা তেওঁলোকে এই ধৰণৰ ঘটনা সততে দেখি থাকে, এই বিষয়টো সন্দৰ্ভত কি কয়? তেওঁলোকৰ অভিযোগ বাৰু সত্য আমি মানি ললোঁ, তেওঁলোকৰ অনেক সজস্ৰ অভিযোগ আছে বিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে, তেওঁলোকৰ EF যে এইবিলাকৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই, কিন্তু যিটো অভিযোগক লৈ আমি আলোচনা কৰিছোঁ তেখেতসকলে কি কয়, যে কণমানি শিক্ষাৰ্থীক যি অত্যাচাৰ কৰে অধ্যক্ষ হয় সেইটো সন্দৰ্ভত কি কয় তেওঁলোকে? হয় জানিব বিচাৰিম, মোৰ লগত আছে আন কেইবাগৰাকী ইয়াৰে তেওঁ কৰ্মচাৰী, মই আপোনাৰ ওচৰলৈ আহিছোঁ, ষ্টুডেণ্টছবোৰক কেনেধৰণে শাস্তি দিয়া হয়, যি ইতিমধ্যে কোৱা হৈছে যি মানসিকভাৱে টৰ্চাৰ কৰা হয়, ফিজিকেলি টৰ্চাৰ কৰা হয়, কেনেকুৱা ধৰণৰ পানিছমেণ্ট হয় তাতে? নাই, ষ্টুডেণ্টৰ ভিতৰৰ ক্লাছৰ ভিতৰৰ কথাখিনিতো আমি ইমান নাজানো, আৰু য'ত আমি দেখা পাওঁ যে ক্লাছৰ বাহিৰত ওলাই কিনে আৰু প্ৰিন্সিপাল ছাৰে অকণমান মাৰে আৰু বাচ্ছাবিলাকৰ, বাকী ভিতৰৰ ফালে সিহঁতৰ কি কৰি সেইটোতো গম নাপাওঁ আৰু, বাকিবিলাক মানে বাচ্চাক মাৰিছে বুলি কমপ্লেইন আহে মানে নেক্সট ডে আৰু পেৰেণ্টছৰ, কেৱল কেৱল এতিয়াই নহয় আগতেও বহুবাৰ কমপ্লেইন আহিছে, আপুনি জানে কথাটো, তেতিয়া মই দুপৰীয়া ভালকৈ কৈছিলে যে পানিছমেণ্ট হয় ষ্টুডেণ্টক, কেনেকৈ ধৰণৰ পানিছমেণ্ট হয়, লাইক মানে সিহঁতৰ প্ৰাইভেট পাৰ্টত ই কৰা হয়, টাচ কৰা হয়, শুনা পাইছোঁ আমি শুনা মতে, বাট আজিলৈকে আমি দেখা নাই, যিমান ষ্টুডেণ্টে কমপ্লেইন কৰিছে, ইভেন পেৰেণ্টে নিজৰ ষ্টুডেণ্ট ৰিজন, আমি এডমিশ্যন দিয়াইছোঁ ন সিহঁতক, চ' পেৰেণ্টছে ফাৰ্ষ্ট কমপ্লেইন আমাক কৰে, তাৰপিছতে সিহঁতে স্কুলত কৰে। দিলুৱাৰ এটা প্ৰশ্ন আছে যে শিক্ষাৰ্থী বেছি কৰিবলৈ বিদ্যালয় কৰ্তৃপক্ষই হেঁচা দিয়ে নেকি, যে শিক্ষাৰ্থী ইমানজন আনিব লাগিব, তেনেকুৱা ধৰণৰ শিক্ষক কৰ্মচাৰীক যি টাৰ্গেট দিয়া কোম্পানীৰ দৰে টাৰ্গেট দিয়া ঘটনাও ঘটে নেকি নাৰায়ণা ই টেকনো স্কুলত?
হয় কুমুদ দাস হয়, এয়া ধৰণৰ ঘটনা ঘটে সংঘটিত হয়, আপোনালোকক টাৰ্গেট দিয়া হয় নেকি বা কেনেকৈ ধৰণৰ প্ৰেছাৰ দিয়া হয় আপোনালোক ষ্টুডেণ্টছ আনিবৰ কাৰণে? তামাম প্ৰেছাৰ, চ' লাইক হেভি প্ৰেছাৰ, নট অনলি আছ মানে টিচাৰৰ ওপৰতেও প্ৰেছাৰ থাকে এডমিশ্যনৰ। এগৰাকী কৰ্মচাৰী তেওঁ ওলাই যাবলৈ বাধ্য হৈছে বা তেওঁক উলিয়াই দিয়া হৈছে, ঘটনা ঘটিছে? অঁ ঘটিছে, তাৰমানে টাৰ্গেটটো পূৰা কৰা নাই এইকাৰণে। আৰু ইভেন টিচাৰো চেফ নাই, টিচাৰকো মানে কৈ যায় যদি তুমি এডমিশ্যন নকৰাই তেনেহ'লে তুমি এৰিব পাৰা, এনেকুৱা মানে চান্সেছ আছে। আৰু মোৰ আৰু আমাৰ এটা কলিগ আছে, তাৰমানে চেলাৰী তাৰ মানে টাৰ্গেটটো ফুলফিল হোৱা নাছিলে, কাৰণে তাৰ চেলাৰীটো মানে 3 মান্থছ লৈ মানে দিয়া নাই। তাৰপিছত আমি ইমান ৰিকুৱেষ্ট কৰিছোঁ, তাৰপিছত আফটাৰ 2 মান্থছ মানে লাষ্ট 3 মান্থছ অলমষ্ট 3 মান্থছত দিছে, 2 to 5 days খালি আছিলে মানে 3 মান্থছ হ'ব কাৰণে তেতিয়া দিছে মানে। আপুনি এটা শংকা ব্যক্ত কৰিছে যে এইবাৰ আপোনালোকে ষ্টুডেণ্ট অহাৰ কাৰণে বা আপোনালোকে সত্য কথা আনি কোৱাৰ কাৰণে আপোনালোকৰ টাৰ্গেট হৈ পৰিব পাৰে বুলি আপুনি শংকা ব্যক্ত কৰিছিল, মানে কেনেকুৱা ধৰণৰ তেওঁলোকৰ বিহেভিয়াৰ বা তেওঁলোকে আগে পিছে এনেকুৱা টাৰ্গেট কৰে নেকি? ডেফিনেটলি ইহঁতে কৰে, এণ্ড লাইক ইহঁতৰ সদায় মানে এটাই কথা থাকে কি উলিয়াই দিব। চ' যিহেতু যিহেতু ইহঁতে আমাক এপইণ্টমেণ্ট লেটাৰো দিয়া নাই, অফাৰ লেটাৰো দিয়া নাই, দেৰ ইজ নাথিং ফ্ৰম দেৰ এণ্ড। চ' লাইক সেইটো মানে ইহঁতৰ কাৰণে বহুত ইজি প্ৰচেছ হয়, আৰু ইহঁতে কৰিছেও এনেকুৱা আগতে। পূৰ্বেও বহুতবাৰ ইয়াতে কাজিয়া লাগিছিল, আগতে সংবাদ মাধ্যমত পূৰ্বেও এনেকুৱা স্কুলখনৰ বহুত বিতৰ্কিত কথা ওলাইছিল, পূৰ্বৰ সেই কাজিয়াবোৰ কেনেধৰণৰ আছিল? নাই আগতো মানে আমাৰ স্কুলতে সেইটো চেম কথা আছিলে যে পি এফ নাই আৰু ESI মানে নাই, আৰু কি পি এফবিলাকৰ মানে কি পইচাটো যে কাটি আছে এইটো কিহৰ কাৰণে কাটি আছে, মানে সেইটো কাৰণে লাগিছিলে, আৰু সেইটো কাৰণে লাগিছিলে। আনকি কেৱল কৰ্মচাৰী নহয় আনকি চালক হেণ্ডিমেন সকলো মানে অসন্তুষ্ট এই স্কুল কৰ্তৃপক্ষৰ বিৰুদ্ধে। আৰু কি কি ধৰণৰ ইয়াতে অভিযোগ আছে, কি কি ধৰণৰ সমস্যা আছে ছাত্ৰ ছাত্ৰীৰ, কি কি ধৰণৰ বা আপোনালোকে কি কি ধৰণৰ সমস্যাৰ সন্মুখীন হয়? হয়, এটা কথা হ'ল আমাৰ মেনেজমেণ্ট, স্কুলৰ মেনেজমেণ্ট একেবাৰে ভাল নাই। ৰিজন স্কুল ষ্টাৰ্ট হৈছে আপোনাৰ এপ্ৰিলৰ পৰা, লাইক এতিয়ালৈকে বহুতো ইউনিফৰ্ম নাই, বুকছ নাই, বুক আধা আধি আছে, আধা আধি নাই। আৰু সেইটো কথা পেৰেণ্টে আমাক ব্লেম কৰে যে আপোনালোকে এডমিশ্যন দিয়াইছে। বাট ইভেন আৰু এটা কথা মই ক'ব বিচাৰোঁ দেই, লাষ্ট ইয়েৰ কি হৈছে, আমি এডমিশ্যন দিয়াইছোঁ, এতিয়া বহুত পেৰেণ্টছৰ কমপ্লেইন থাকে যোনটো গৈ কিনে প্ৰিন্সিপালক কয়, দেন প্ৰিন্সিপালে কি কয় কি সেইটোতো মাৰ্কেটিঙৰ কামেই হয়, মিছা কোৱা, এডমিশ্যন আনিবৰ কাৰণে সিহঁতে মিছা কয়ে। চ' পিছত গৈ ব্লেম সিহঁতে মাৰ্কেটিঙৰ ওপৰত কৰি দিয়ে। ধন্যবাদ জনাইছোঁ দিলৱাৰ, যথেষ্ট কথা কৈছে। ইমানখিনি কোৱাৰ পিছত আচলতে কি যুক্তিত দুৰ্গা প্ৰসাদ ডি জি এম তেওঁ গ্ৰেপ্তাৰ নহ'ব, সেই প্ৰশ্নটো মই কৰিছোঁ, ডি জি এম কিয় গ্ৰেপ্তাৰ নহ'ব? ইমানখিনি কথা কোৱাৰ পিছত বিদ্যালয়খনৰ কৰ্মচাৰী মাৰ্কেটিং ব্যৱসায় বুলি অধ্যক্ষই কৈছে, ইয়াতকৈ তথ্য প্ৰমাণ আৰু কি লাগে? আৰক্ষীক নিশ্চয় তথ্য প্ৰমাণৰ প্ৰয়োজন হয় এগৰাকী লোকক গ্ৰেপ্তাৰ কৰিবলৈ, আটক কৰিবলৈ। ইমানখিনি কথা শুনাৰ পিছত, ইমানখিনি কথা জনাৰ পিছত আচলতে প্ৰয়োজন আছেনে নাই, সেই প্ৰশ্নটো কৰিম। সৰু এটা বাণিজ্যিক বিৰতি লৈছোঁ, বিৰতিৰ পিছত অব্যাহত থাকিব আমাৰ এই বিশেষ অনুষ্ঠান। আজি DY365ৰ সিদ্ধান্ত অনুষ্ঠানত মূল প্ৰশ্নটো হ'ল, এতিয়া নাৰায়ণা ই টেকন' স্কুলৰ বিৰুদ্ধে চৰকাৰৰ পদক্ষেপ কি হ'ব? নে আমি ষ্টুডিঅ'ত আলোচনা কৰিছোঁ বিদ্যালয়খনৰ একাংশ কৰ্মচাৰী, তেওঁলোক ওলাই আহিছে আজি বিদ্যালয়খনত চলা অনিয়ম সদৰি কৰিবলৈ। বিদ্যালয়খনত কৰ্মৰত শিক্ষকে আজি ষ্টুডিঅ'ত আহি স্বীকাৰ কৰিছে যে যি হৈছে বিদ্যালয়ত হ'ব নালাগে, তাত কেৱল এটা ঘৰ আছে কিন্তু বিদ্যালয়ত শিক্ষাদানৰ বাবে যি পৰিৱেশ থাকিব লাগে সেই পৰিৱেশ নাই বুলি আজি আমি বঢ়াই কোৱা নাই, সেই কথা আজি শিক্ষকে কৰ্মচাৰীয়ে দেখি শুনি ক'বলগীয়া হৈছে। অধ্যক্ষই প্ৰহাৰ কৰাটো সত্য, আৰু তাৰপিছত বিদ্যালয়খনৰ যিগৰাকী ডি জি এম দুৰ্গা প্ৰসাদ, তেওঁক আৰক্ষীয়ে গ্ৰেপ্তাৰ নকৰিব কিয় যদি তথ্য প্ৰমাণেই লাগে? এইসকল লোক আজি সন্মুখত আছে। মই আৰু এখন বিদ্যালয় ৰয়েল গ্ল'বেল স্কুলৰ শিক্ষক আমাৰ লগত অখিল গোস্বামী আছে। অখিল গোস্বামী, কেইবাটাও অভিযোগ অভিজাত স্কুলৰ বিৰুদ্ধে আহিছে, মই প্ৰতিটো অভিযোগ আপোনাক নুসুধোঁ, কিন্তু এই ঘটনাটোৰ পিছত আপুনি কি বিচাৰে? বাইদেউ কৈছে আমাৰ যিবিলাক বেচৰকাৰী বিদ্যালয় আছে তাত অৰাজকতা, এইটো কথা মই মানি নলওঁ, কাৰণ এখন দুখন স্কুলত কিবা গণ্ডগোল থাকিব পাৰে, সেইটোৰ কাৰণে আমি গোটেই সাময়িকভাৱে গোটেইবিলাক বেচৰকাৰী বিদ্যালয়ত আমি অৰাজকতা যে আছে তাত সেইটো আমি ক'ব নোৱাৰোঁ। এখন দুখন নহয়, এখন দুখনত নাই, সৰহ সংখ্যকৰ অৰাজকতা আছে, সেইটোৱে ক'ব খুজিছোঁ লাগিব, এখন দুখনতহে নাই। আচ্ছা, যদি আপোনাৰ গ্ল'বেলত আছে মই নাজানো, ৰয়েল গ্ল'বেল নাই নাই, আমাৰ সেনেকুৱা সৰহ সংখ্যকত নাই যে এইটো আমি নিশ্চিত, ৰয়েল গ্ল'বেলত নাই কাৰণে আজি মই ষ্টুডিঅ'ত থাকি বহি আপোনাৰ মুখামুখিয়ে কথা ক'ব পাৰিছোঁ। না আৰু এটা কথা, আমাৰ আমাৰ মূল কথা হৈছে আমি শিশু এজনক বিদ্যালয় এখনত পঠাওঁ ভাল মানুহ হিচাপে গঢ় দিবলৈ,
আৰু কিবা এটা সমস্যা সৃষ্টি হ'লে আমি কওঁ চৰকাৰে তাৰ ব্যৱস্থা ল'বলৈ। চৰকাৰে বিদ্যালয় কেইখনক এখন এখন বিদ্যালয়ক চাই থাকিব নোৱাৰে, নোৱাৰে। স্কুলখন চলে তাৰ কৰ্তৃপক্ষ, মেনেজমেণ্ট, শিক্ষকসকল আৰু অভিভাৱকসকল। আমি গোটেই এই তিনিটা শক্তি যদি আমি একত্ৰিত হ'ব পাৰোঁ আৰু স্কুলখন সুচাৰুৰূপে চলাই নিবৰ কাৰণে আগবাঢ়ি যাওঁ, তেতিয়া এনেকুৱা টাইপৰ অৰাজকতা কেতিয়াও আহিব নোৱাৰে। আমি কিয় পাতো যে আমাৰ সন্তানৰ ভৱিষ্যত সুৰক্ষিত হওক, এই চৰকাৰৰ দিনত সুৰক্ষিত হ'ব, আমাৰ সন্তানে সুশিক্ষা পাব, ব্যক্তিগত বিদ্যালয়তে হওক বা চৰকাৰী বিদ্যালয়তে হওক, আপোনাৰ আমাৰ সন্তান স্কুললৈ গ'লে তেওঁ নিৰাপদ হৈ থাকিব, চৰকাৰ আমাক সেইকাৰণে লাগে। চৰকাৰে নিয়ন্ত্ৰণ কৰিব লাগিব, চৰকাৰে নিয়ন্ত্ৰণ এনেকুৱা ঘটনাৰ ক্ষেত্ৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবই লাগিব। মই কোৱা নাই যে চৰকাৰীখন বিদ্যালয়ে বেচৰকাৰী শিক্ষানুষ্ঠান বেয়া, বহুত আৰু মহান পৰিশ্ৰম কৰিও বহুত ব্যক্তিগত খণ্ডত শিক্ষকতা কৰি থকা আপোনালোকৰ দৰে শিক্ষক আছে, কম পাৰিশ্ৰমিকত শিক্ষকতা কৰা শিক্ষকো আছে, তেখেতসকলক চেলিউট। কিন্তু শিক্ষাৰ ব্যৱসায় কৰিবলৈ অহা এনে কিছুমান বিদ্যালয়ত যিবোৰ বিদ্যালয়ৰ পেচাটোৱে হৈছে স্কুল মানে টকা ঘটা মেচিন, তেওঁলোকৰ বিৰুদ্ধে চৰকাৰ সেই কথাতে মই ক'ব খুজিছোঁ। যদি এখন বেচৰকাৰী স্কুল টকা ঘটা মেচিন, সেইটো চাব অভিভাৱকসকলে, অভিভাৱকজনে যেতিয়া তেওঁ ল'ৰাজন বা ছোৱালীজনীক এখন স্কুলত গতাব, সেই স্কুলখনৰ বিষয়ে তেওঁ জানিব লাগিব। আপুনি সৰস্বতী পূজাৰ কাৰণে সৰস্বতী প্ৰতিমাটো আনিবৰ কাৰণে, গোস্বামী আজি মাৰ্কেটিং টীম আছে এখন স্কুলৰ, তেওঁলোকে নিজে ক'লে যে সন্তান স্কুলত আনিবলৈ তেওঁলোকে মাৰ্কেটিং ষ্ট্ৰেটেজি আছে, মিছা মিছা কথা কৈ আনে বুলি অধ্যক্ষজনে কৈয়ে পেলালে। নহয় মই ৰং চং এটা দেখাই পেলাই অনাৰ পিছত অভিভাৱকে নাই সেইটোৱে ক'ব খুজিছোঁ। তাৰ উপৰি আৰু এটা কথা, প্ৰাইভেট স্কুলবিলাকৰ ৰিজাল্ট মানে এনি হাউ 80% 90% এবভ থাকিবই, গতিকে আমাৰ সাধাৰণ অভিভাৱকে ভাবে কি যে ইমান পাৰ্চেণ্টেজ পাইছে মোৰ ল'ৰাটো, মোৰ ছোৱালীজনীও ইমান পাৰ্চেণ্টেজ পাই এদিন ডাঙৰ অফিচাৰ হ'ব। এতিয়া এতিয়া আপুনি কি বিচাৰিছে, এজন আপুনি প্ৰত্যক্ষভাৱে পৰিৱেশটো দেখিছে, আপোনাৰ বিদ্যালয়ত বাৰু পৰিৱেশ ভাল সেইটো বেলেগ কথা, আপুনি কি বিচাৰিছে যে নিয়ন্ত্ৰণ এটা লাগে? সঁচাকৈ নিয়ন্ত্ৰণ লাগিব, আৰু এই ক্ষেত্ৰত চৰকাৰ লাগিবই, আমাৰ অভিভাৱকসকল, শিক্ষকসকল আৰু সেই স্কুলৰ মেনেজমেণ্ট পৰিচালনা সমিতিত যিসকল থাকে তেওঁলোকৰ গুৰু দায়িত্ব আছে। বিমল বাৰু, আপুনি কি বিচাৰিছে শেষ বাক্যটো, আপুনি এই মুহূৰ্তত কি বিচাৰিছে এইখন স্কুলক লৈ? এইখন স্কুলক লৈ মানে যিটো মেনেজমেণ্ট যিটো আছে সেইটো ভাল হ'ব লাগে। মেনেজমেণ্ট ভাল হ'লেহে আমাৰ ল'ৰা ছোৱালীবিলাক মানে সুৰক্ষিত থাকিব তাতে। কেৱল না সাথে লাষ্ট মে আপ বস মেনেজমেণ্ট আগৰ আচ্ছা হ तो बच्चे को अच्छा शिक्षा मिले, सरकार को पूरा स्थिति लेना चाहिए, हां एकदम मैनेजमेंट को चेंज करने के लिए, सुधराव लाने के लिए। जी जी, थैंक यू मिगुएल। लास्ट मोर सम्मुखे तीनटा पॉइंट कम। प्रथम कथा जे प्रत्येक टु स्कूलत एखन শিশু সুৰক্ষা পলিচি নীতি থাকিব লাগে, যোনটো প্ৰত্যেকজন শিক্ষকে আৰু প্ৰত্যেকজন অভিভাৱকে তাৰ স্বাক্ষৰ কৰিব লাগে। দুই নম্বৰ, যিহেতু শিশু দৈহিক শাস্তি এটা সুৰক্ষাৰ এটা বিষয়, সেইকাৰণে জিলা শিশু সুৰক্ষা গোটৰ এটা ইনস্পেকশ্যনৰ ৰোল থাকিব লাগে সময়ে সময়ে, আৰু তেওঁলোকে সময়ে সময়ে ৰিপৰ্টাৰ দি থাকিব লাগে জিলা শিশু সুৰক্ষা গোটলৈ। থাৰ্ড কথা, মই এই মাধ্যমৰ যোগেদি আমাৰ গুৱাহাটীৰ আৰক্ষী কমিশ্যনাৰক এটা আহ্বান বা অনুৰোধ জনাব খুজিছোঁ, যাতে DGM যোন দুৰ্গা প্ৰসাদ এতিয়া পুলিচৰ হেৰিত আছে, কাষ্টডিত আছে, তেখেতক যাতে এৰেষ্ট কৰে, যেতিয়ালৈকে প্ৰধান অভিযুক্তজনক যাতে এৰেষ্ট নকৰালৈকে DGMজনক যাতে কাষ্টডিত ৰাখে। ঠিক আছে, ধন্যবাদ জনাইছোঁ, আটাইকে ধন্যবাদ জনাইছোঁ। আমি আশা ৰাখিম এই বিষয়টো সন্দৰ্ভত চৰকাৰে কেৱল মাত্ৰ এটা বিক্ষিপ্ত ঘটনা বুলি গ্ৰহণ নকৰি এই বিষয়টো সন্দৰ্ভত ফলপ্ৰসূ ব্যৱস্থাৰ বাবে কাইলৈ বা পৰহিৰ ভিতৰত যাতে এই বিষয়টো সন্দৰ্ভত এটা ব্যৱস্থা গ্ৰহণ কৰে, বা আজিও ব্যৱস্থা গ্ৰহণ কৰাৰ বিকল্প নিশ্চয় আছে। শিক্ষামন্ত্ৰী তৎপৰ হওক, ৰাজ্যৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াকো অনুৰোধ জনাইছোঁ যে ব্যক্তিগত খণ্ডৰ এইখন বিদ্যালয়ৰ যি দৌৰাত্ম্য, এই দৌৰাত্ম্য ৰোধ কৰি অভিভাৱকসকলক আশ্বস্ত কৰক যে এইখন চৰকাৰৰ দিনত আপোনাৰ সন্তান সুৰক্ষিত, আপোনাৰ সন্তানে বিদ্যালয়লৈ মুক্তমনে যাব পৰা পৰিৱেশ এইখন চৰকাৰৰ দিনত আছে, সেই নিশ্চয়তা আমি চৰকাৰৰ পৰা প্ৰত্যাশা কৰিছোঁ। এই মুহূৰ্তত চৰকাৰ প্ৰশাসনলৈকে বাট চাই, তেখেতসকলে কি ব্যৱস্থা ল'ব সেই বাট চায়ে আমি এই অনুষ্ঠান সামৰিছোঁ। ধন্যবাদ।